ডিগবৈদ জ্যোতি দিৱস উদযাপন আজি সমগ্ৰ অসমতে পালিত হৈছে শিল্পী দিৱস জ্যোতিপ্ৰসাদ আগৰৱালে অসমৰ বাৰে বৰণীয়া জাতি জনগোষ্ঠীক সাংস্কৃতিকভাৱে ঐক্যবদ্ধ কৰি মহান অসমীয়া জাতি নিৰ্মাণৰ প্ৰয়াস কৰিছিল তেওঁ ধৰ্মৰ নামত ভাষাৰ নামত সম্প্ৰদায়ৰ নামত ভৌগোলিক পৰিসীমাৰ ভেদাভেদ বিচৰা নাছিল আজি ৰাতিপুৱা ডিগবৈ লুইট শিল্পী সমাজৰ চৌহদত নতুন সাহিত্য পৰিষদ আৰু নিখিল ভাৰত গণতান্ত্ৰিক মহিলা সমিতিৰ উদ্যোগত আৰু চিৰ সেউজ শিল্পীগোষ্ঠীৰ সহযোগত গীতে মাতে জ্যোতি দিৱস পালন কৰে নতুন সাহিত্য পৰিষদ ডিগবৈ শাখাৰ সভাপতি দীপালী খাউন বৰ্মনে আগ ধৰা অনুষ্ঠানত শিল্পীসকলে গীত মাত কবিতা আবৃত্তি কৰি শিল্পী দিৱস পালন কৰে শিক্ষাবিদ দীপক দেৱে বন্তি প্ৰজ্বলন শিল্পী প্ৰণতি চৌধুৰী দিলীপ ভট্টাচাৰ্যই পুষ্পাঞ্জলি অৰ্পণ কৰি কাৰ্যসূচীৰ শুভাৰম্ভ কৰে শিক্ষাবিদ মনেশ্বৰ বৰ্মন অজিত কঁৰ নয়নমণি বৰাই সৰব ভূমিকা পালন কৰে ডিগবৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট অল আছাম নিউজ থাৰ্টি

গায়ত্রী মন্ত্রে গাহি গান ঐতিহ্যের মহা অন্ধকারে সৌন্দর্যের এক ঝলমল বিশ্বময় ছবি দেখি পার হয়ে আসি উত্থান পতন আদির বর্তমান থেকে দূর বর্তমানে মহাযাত্রা করে আমি অমৃতপুত্র আজিকে আমার পূর্ণ যৌবন নমস্কার

বন্তি প্ৰজনম পুষ্পাঞ্জলি উৰাচ আদিহে আমাৰ এই অনুষ্ঠান কৰা হৈছে গতিকে আজিৰ পবিত্ৰ দিনটোত আমি ইয়াত সমবেত উঠি আমি যথেষ্ট সুখী হৈছোঁ আৰু জ্যোতিপ্ৰসাদৰ আদৰ্শ আমি আগবঢ়াই নিয়াৰ প্ৰচেষ্টাত আমি আগবাঢ়িছোঁ গতিকে এই দিৱসটি উদযাপন কৰাত আমাক সকলোৱে উৎসাহ বনায় সকলোৰে ধন্যবাদ জনাইছো গতিকে আমাৰ এই উদযাপন আমি সকলোৱে